Robor utpadanere swabolom bitar nidor hon dekhoise Karbiang Long jilar kohora nibahi ejon luke. Sorkari bhabe luksanere boritoka eta roboror utuk lijot loi uthorar para tirijon lukok hongsthapon diar logote swanyojonor pot mukolaise binason terang namor lukjone. Ulikjuk goje Karbiang Long jilar kohora bhumi khongrohon bibhage 1972 sonot 50 hektar bhumit 20,000 roboror puli rui robor utpadanor asoni grohon korisil. কিন্তু আসনিখনৰ পৰা আখানুৰূপ ফল লাভ কৰিবলৈ সক্ষম নহল বিভাগটো ইয়াৰ পাছতে ব্যক্তিগত লিজ ব্যৱস্থাৰে অৰ্পণ কৰা হয় বিনাশন নামৰ ব্যক্তিগৰাকীক বিভাগৰ পৰা লিজত লৈ ভূমি সংৰক্ষণ বিভাগে এজুপা গছৰ পৰা দৈনিক আহৰণ কৰা 250 কাম আঠৰ ঠাইত বৰ্তমান বিনাশনে প্ৰতিজুপা গছৰ পৰা দৈনিক সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে 2 লিটাৰ কৈ আঠা 1972 চনতে ৰোপণ কৰা গছৰ অৱশিষ্ট থকা 2000 জুপা গছৰ প্ৰতিজুপাৰ আঠা সংগ্ৰহৰ পৰিমাণ বৃদ্ধি কৰি লাভৰ মুখ দেখিছে বিনাশন তেৰাঙে দৈনিক সংগ্ৰহ কৰা আঠাৰ পৰা বিভিন্ন প্ৰক্ৰিয়াৰ মাজেৰে ৰবৰৰ শীত তৈয়াৰ কৰি যোগান ধৰিছে জখলাবন্ধা নগাঁও বা গুৱাহাটীৰ বজাৰত উল্লেখযোগ্য যে বছৰৰ 5 মাহত 20 টনকৈ ৰবৰ উৎপাদন কৰাৰ সমান্তৰালকৈ প্ৰতি কিলো ৰবৰ বিক্ৰী হৈছে 170 টকাকৈ
এইটো ট্ৰে লগত এইটো বাতি আছে না, বাতি লগত আৰু পানী ঢালিব লাগে আৰু এইটো আঠা ঢালিব লাগে, ইচি ঢালিব লাগে, এইটো মিক্স কৰিলে এইটো থৈ দিব নেকি হৈ যাব আৰু। আৰু পিছত ন এইটো বনাব লাগে আৰু এইটো নিচিনা। স্মকটো এনেকা ৰোল লগত দিব লাগে আৰু এইটো হৰ্চ লগত এইটো হ'ব লাগে, এইটো আৰু জুচ জ্বলাব লাগে আৰু এইটোৱে আৰু। আমাৰ কাটাটো কিমান 140টা আছে। মানে বৰষুণ পৰিলে যদি কাটিব নাপায় নাপাৰে আৰু, কিন্তু বৰষুণ নপৰিলে যদি পাৰে কিন্তু কাটিব পাৰে আৰু, ৰাতিপুৱা পোৱা যাব পায়।